অগ্রাচলী বনাঞ্চলৰ লালুং চাপৰি ঢেকিয়াপতি আতংক এটা পক্ষেকে ঢেকিয়াপতি আতংকত ভীতিগ্ৰস্ত অঞ্চলটোৰ কিকক দিন দুপৰতে গুহালি গৰু নিধন কৰিছে ঢেকিয়াপতিয়ে আৰু ব্ৰহ্মপুত্ৰৰ পাৰৰ গৰুখুটিসমূহত নিতৌ ঢেকিয়াপতিৰ আতংক বাৰম্বাৰ খবৰ দিয়াৰ পাছতো কাণসাৰ নাই কাজিৰঙাৰ বন বিভাগৰ অগ্রাতলী বনাঞ্চলৰ লালুং চাপৰিত ঢেকিয়াপতিয়াৰ এই আতংক দিন দুপৰতে গুহালি গৰু নিধন কৰে ঢেকিয়াপতিয়ে ব্ৰহ্মপুত্ৰৰ পাৰৰ গৰুখুটিসমূহত নিতৌ ঢেকিয়াপতি আতংক ইতিমধ্যে স্থানীয় লোকে জনাইছে যে তেওঁলোকে বন বিভাগক অৱগত কৰিছে কাজিৰঙাৰ কিন্তু তাৰ পিছতো এই ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ইয়াত আমাৰ ইয়াতে বাঘে উৎপাত কৰি আছে এটা ডাঙৰ বাঘ আছে মতা বাঘ হ্যাঁ আমাৰ ইয়াতে দিনতে গৰুবোৰ চৰিবলৈ আহে পানী খাই এনেকৈ চৰিবলৈ চৰি যাওঁতে হাবি কাষতে আছে আৰু এতিয়া থাম মাৰি পেলাই লৈ এনেকৈ 10-15-20টামান এতিয়ালৈকে মাৰিলে আপোনালোকে গৰু সেই কৰি খাই আছে নেকি আচলতে আমি ইয়াত এতিয়া আমি গৰু খুটি আছে আমি তাকে পৰিয়াল লৈ পেলাই চলি থকা গাখীৰ পানী বিক্ৰী কৰি অলপ শাক পাচলিও বিক্ৰী কৰোঁ তেনেকৈ আমি চলি আছোঁ আৰু কিমান আচলতে ইয়াত গৰু আছে ইয়াতে গৰুটো প্ৰায় 3-4 হাজাৰমান টকা 3-4 হাজাৰ গৰু আছে গোটেই ৰাইজৰ কি চাপৰি কয় এইটো লালুং চাপৰি বুলি কয় আমাৰ খুটিৰ গৰু 10-12জনমানৰ গৰু এতিয়া নাপাতা হৈ গ'ল গতিকে আমি এতিয়া বিচাৰি পালোঁ জনোৱাৰে খালে বুলি ধৰা পৰিছে তাকে আমি তদন্ত এটা কৰি উপায় আমাৰ বাঘে ধৰিছে বাঘ দেখিছোঁ আমি দেখিছোঁ বাঘ এটাহে আছে ডাঙৰ বাঘ গৰু আমাৰ এতিয়ালৈ 10টামান খাইছে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত